সফলতাৰ বাবে ভাগ্য নহয় নিজৰ যোগ্যতাৰ ওপৰত বিশ্বাস ৰখা উচিত আমি বাৰু কিমানেই আমাৰ জীৱনটো কেৱল ভাগ্যৰ ওপৰতে ধ্যাই থাকোঁ বহুখিনিয়ে আমি কেৱল ভাগ্য আমাৰ বেয়া ভাগ্যই আমুক কৰিছে ভাগ্যই আমুক কৰিছে তেনেকুৱা বহু ধৰণৰ কথা কৈ থাকোঁ নহয়নে আচলতে নহয় আমি কেৱল ভাগ্যক ধ্যাই থাকিলে নহয় আমাৰ নিজৰ ভিতৰত যি প্ৰতিভা লুকাই আছে সেই প্ৰতিভা বিচাৰি উলিয়াই কামত আমি কাম কৰিব লাগিব আমাৰ প্ৰতিভা যিখিনি আছে আমাৰ যিখিনি শক্তি আছে আমাৰ ভিতৰত লুকাই সেইখিনি আমি কামত খটুৱাব লাগিব তেতিয়া আমি জীৱনত উদগতি কৰিব পাৰিম কেৱল ভাগ্যক ধ্যাই থাকিলে নহ'ব ভাগ্যই আপোনাৰ একো হয়তো যি হ'ব ভাগ্যইতো কৰিবই কিন্তু কৰ্মই ভাগ্যও সলনি কৰিব পাৰি গতিকে সফলতাৰ বাবে কেৱল ভাগ্যক ধ্যাই নাথাকি নিজৰ যোগ্যতাৰ ওপৰত বিশ্বাস ৰখা উচিত যেতিয়া জীৱনে কান্দিবলৈ এশটা অজুহাত দিব তেতিয়া আপুনি জীৱনক হাঁহি থকাৰ হাজাৰটা অজুহাত দেখুৱাই দিব আমাৰ জীৱন ঘাট প্ৰতিঘাটেৰে ভৰা নহয়নে প্ৰতিটো খোজতেই কাঁই দিয়া প্ৰতিটো বাটেই কাঁই দিয়া আমাৰ জীৱনত এনেকুৱা কিছুমান মুহূৰ্ত আহে যেতিয়া নেকি আমি কান্দিয়েই কটাবলগীয়া হয় সৰু বহুতৰ জীৱনত হয়তো এতিয়াও বৰ্তমান কান্দিয়েই কটাবলগীয়া হৈছে সদায় জীৱনে যিখিনি আমাৰ ধুমুহা আনে আমাৰ জীৱনলৈ যিখিনি ধুমুহা আহে যিখিনি ধুমুহা আমি নিজে একো কৰিব নোৱাৰোঁ যেনে আমাৰ আত্মীয় কোনো এজন মৃত্যু হৈ গ'ল মৃত্যুক আমি ধৰি ৰাখিব নোৱাৰোঁ কিন্তু কান্দি কান্দিও তাৰ সমস্যা আমি সমাধান কৰিব নোৱাৰোঁ সেইটো নহয় আৰু জীৱনত এনেকুৱা কিছুমান নিজৰ ঘৰখনতে বহুতখিনি ঘাত প্ৰতিঘাত আহি যায় যাক নেকি আপুনি আনৰ আগত প্ৰকাশো কৰিব নোৱাৰে তাৰ সমাধানো উপায়ো বিচাৰি নাপায় তেতিয়া কি কৰিব কান্দি কান্দি পাৰ কৰিব নেকি আপুনি নহয় যেতিয়াই জীৱনত তেনেকুৱা ধুমুহা আহে তৎক্ষণাত আপুনি মনত এনেকুৱা কিছুমান ধাৰণাও আনিব যাতে আপুনি হাঁহিৰে সেই দুখক জিনিব পাৰে জীৱনত সফল নহ'লে বাৰে বাৰে চেষ্টা কৰক হাৰ মানি নিদিব কিয়নো এজোপা লঠঙা গছেও পাতৰ বাবে অপেক্ষা কৰে হয়নে নহয় ফাগুন মাহত যেতিয়া পচুৱাবলৈ গোটেই গছজোপাৰ পৰা গোটেই পাতবোৰ সৰি গছজোপা লঠঙা হৈ পৰে যেন গছজোপা মৰিহে গ'ল তেনেকুৱা নিচিনা দেখিবলৈ লাগে কিন্তু সেই বুলি সেই গছজোপাই হাৰ নামানে যে মোক বতাহে মোৰ গোটেই পাতবোৰ শৰাই পেলালে বা মই মোৰ গোটেই পকা পাত সৰি গুচি গ'ল তেনেকুৱাকৈ গছজোপাই হাৰ নামানে গছজোপাই আশা কৰে যে ঠিক আছে তই মোক এতিয়া গোটেই বতাহে মোৰ গোটেই পাতবোৰ শৰাই দিলি মোক লঠঙা কৰি দিলি কিন্তু চাহ আৰু কেইদিনমানৰ পিছত মই নতুনকৈ গজি দেখুৱাম নতুন পাত অহালৈ গছজোপাই অপেক্ষা কৰে আমি কিয় সাৰ মানুহ আমি যি কাম কৰিছোঁ যদি বিফল হৈছোঁ কি কাৰণত বিফল হ'লোঁ সেইটোহে চালি জাৰি চাই পুনৰ সেইখিনি শুধৰণি কৰি আকৌ কামত লাগিব লাগে তেতিয়াহে জীৱনত সফল হ'ব পাৰিব যদি এবাৰ কৰিলে কামটোত যদি আপুনি সফল নহ'লে ভবামতে আৰু সেইটো পেলাই দিলে তেনেকৈ নহয় আচলতে যি কাম কৰিছে এবাৰ নহয় দুবাৰ নহয় তিনিবাৰত হ'লেও এশ বাৰ কৰিবলৈ দিছে মই এশ বাৰৰ কথা কোৱাই নাই তিনিবাৰতে আপুনি পাৰিব এবাৰ নাই পৰা দুবাৰ নাই পৰা তিনিবাৰত আপুনি পাৰিবই যিখিনি ভুল আছে সেইখিনি আপুনি গমেই পালে কি কাৰণত আপুনি কামটোত আগবাঢ়িব পৰা নাই তাৰপাছত চাওক কেনেকৈ আপুনি সেই হাৰ কৰিব নোৱাৰিম বুলি হাৰ মানি যোৱা কামটো আপোনাৰ সফল হৈ পৰিছে আমাৰ মানৱ জীৱন দুদিনীয়া নিজেই নাজানো এই মুহূৰ্তত আপোনাৰ লগত মই কথা পাতি আছোঁ আপোনালোকক মই ভিডিঅ' বনাই দি আছোঁ খুব জীৱনৰ ওপৰতে সুন্দৰ সুন্দৰ মটিভেট ভিডিঅ' সুন্দৰ সুন্দৰ কথা কৈ আছোঁ আপোনালোকৰ সন্মুখত হয়তো আপোনাৰ ভাল লাগিছে হয়তো বেয়া লাগিছে সেইটো পিছৰ কথা এই মুহূৰ্তত কৈ আছোঁ হয়তো পিছ মুহূৰ্তত মই মোৰ পাণবেৰী উৰি যাব পাৰে মোৰ মৃত্যু হ'ব পাৰে মানুহৰ জীৱন কচুপাতৰ পানী এই কচুপাতটোত বৰষুণৰ পৰা দুটোপাল পানী পৰিলে ৰৈ আছে অকণমান বতাহতে লৰচৰ কৰিলে পানী টোপাল পৰি গুচি গ'ল গতিকে সেই যে কচুপাতৰ পানী টোপালৰ দৰে আমাৰ জীৱনটো কেৱল এই দুদিনীয়া জীৱন জীৱনত এনেকুৱা কিছুমান কৰ্ম কৰিব যাতে আপুনি মৃত্যুৰ পিছত সোঁৱৰি থাকে যুগমীয়া হৈ থাকে যুগমীয়া হ'বলৈ আপুনি বহুত বেছি কিবা কিবি কৰিব নালাগে হয় আমাৰ মাজৰে কোনোবাই এনেকুৱা কিছুমানে কাম কৰি থৈ গৈছে যিসকলক আমি আজিও সোঁৱৰি আছোঁ তেওঁৰ মৃত্যুদিনত সোঁৱৰোঁ তেওঁৰ জন্মদিনত সোঁৱৰোঁ তেওঁৰ প্ৰতিভাখিনি আমি আলোচনা কৰোঁ গানৰ মাধ্যম গান গোৱাসকলৰ কথাই ক'লোঁ তেওঁলোকৰ গানেই হওক বা তেওঁলোকৰ যিকোনো আমি তেওঁলোকৰ সেই প্ৰতিভাখিনি চাই তেওঁলোকক সোঁৱৰোঁ আৰু আলোচনা কৰোঁ যে মৰিও জীয়াই আছে হয়নে ঠিক তেনেকৈ আমি হয়তো সিমান ডাঙৰ কৰিব নোৱাৰিম কিন্তু আমাৰ পৰিয়ালটোৰ মাজত এইটো জীয়াই থাকিবলৈ আমি আমাক যুগমীয়া কৰি ৰাখিব পাৰোঁ যাতে পৰিয়ালৰ মানুহখিনিয়ে আমাৰ ঘৰখনৰ মানুহখিনিয়ে আমাৰো আত্মীয় কুটুম সম্বন্ধীয় যিখিনি আছে সেইখিনিয়ে মৃত্যুৰ পিছত যাতে আপোনাৰ গুণ বখানে তেনেকুৱা জানো আমি হ'ব নোৱাৰোঁ সদায় অন্তৰত ৰাখিব তিতা মুখত ৰাখিব মিঠা আৰু এটা কথা ক'লোঁ অন্তৰত তিতাৰাখি মুখেৰে মিঠা মাতিলে মিঠা প্ৰকাশ কৰিলেও সেই মিঠাটো কৃত্ৰিমতা প্ৰকাশ পায় কিন্তু যি কৰে শুদ্ধ অন্তৰে শুদ্ধ আত্মাৰে কৰিব সকলোকে সমান চকুৰে চাব যাক যিমানখিনি পাৰে সাধ্য অনুসাৰে মৰম স্নেহ দিবলৈ চাব টকা পইচা খাদ্য বস্তুৱে কাৰো মন জয় কৰিব নোৱাৰে লাগিব এষাৰ মিঠা মাত গতিকে সেই যে আমাৰ পৰিয়াল কুটুম সম্বন্ধীয় তেওঁলোকৰ মাজতেতো আমি যুগমীয়া হৈ থাকিব পাৰোঁ যাতে মোৰ মৃত্যু পিছে তেওঁলোকে মোৰ গুণ বখানে এবাৰ মোলৈ মনত পেলায় হয়নে নহয় কিন্তু এনেকুৱাও হ'ব নালাগে কেতিয়াবা এনেকুৱা হয় কিছুমান মানুহ মৰি মৰি গ'লেহে যেন ভাল লাগে ভাল হ'ব তেনেকুৱা নিচিনা ঐতিহ্য অতিষ্ঠ কৰি তোলে ঘৰখনৰ পৰিয়ালৰ আত্মীয় কুটুম লগতে বেলেগ মানুহক তেনেকুৱা হ'ব নালাগে আচলতে জীৱনত ঘাট প্ৰতিঘাতবোৰে আমাক শিক্ষাহে দিয়ে বেয়াৰ পৰা আঁতৰি আহিবলৈ বেয়া মানুহৰ পৰা দূৰত থাকিবলৈ আমাৰ মা দেউতা আমাৰ বয়োজ্যেষ্ঠজনে আমাক কয় হয়নে যে অমুকৰ লগত নাযাবি ভাল নহয় বেয়া হ'ব ই আজি অমুকৰ লগত গৈছিল তাক যাবলৈ মানা কৰোঁ তেতিয়া আমি কি কওঁ মই জানো সৰু হৈ আছোঁ মই কিবা কেঁচুৱা নেকি যে মোক তই পানীত জাঁপ মাৰি দিয়েগৈ যা তেতিয়া মই পানীত জাপ মাৰি দিম আচলতে সেই সাৰ আমাৰ প্ৰশ্ন নহয় মই আজি আপোনাক এটা একদম একদম খুব সুন্দৰ কথা ক'ম চাওক আমাৰ বয়োজ্যেষ্ঠজনে আমাৰ মা দেউতাই আমাৰ শুভাকাংক্ষীয়ে কেতিয়াবা কিছুমান মানুহৰ লগত আমাক যাবলৈ কিয় মানা কৰে সংগ দুখত পৰি যে আমাৰ আমিও বেয়া হওঁ সেই কথাটো একদমেই ধ্ৰূপ সত্য আমাৰ যিটো চেতন মন আমাৰ চেতন মনতকৈ অৱচেতন যিটো লুকাই থকা মন সি বহুত বেছি শক্তিশালী আপোনাক মই অৱচেতন মনৰ বিষয়ে বহুতকেইটা ভিডিঅ'ত বহুতখিনি কথা বুজাইছোঁ আজি চাওক আজি যিজন মানুহৰ লগত হয়তো তেওঁ বহুত বেয়া কাম কৰে কিন্তু আপোনাৰ চকুত তেওঁ ভাল আৰু আপুনি ভাবে সি কৰা তাৰ লগত ফুৰিলেই মই সি কৰা বেয়া কামবোৰ মই কৰিমনে মই কেতিয়াও নকৰোঁ কিন্তু আপুনি যেতিয়া তেওঁৰ লগত ফুৰি থাকিব থাকিব উঠা বহা কৰিব তেওঁ আপোনাৰ চকুৰ আগত বেয়া কামবোৰ কৰি থাকিব আপোনাৰ যিটো শক্তিশালী এক্টিভ যিটো আপোনাৰ চেতন মন আৰু আপোনাৰ যিটো এক্টিভ বিবেক সেই বিবেকে সেইখিনি আপোনাক কৰিবলৈ কেতিয়াও অনুমতি নিদিয়ে কিন্তু যিটো আমি নজনাকৈ আমাৰ ভিতৰত লুকাই থকা অৱচেতন মন বিশ্বাস কৰেনে আপোনাৰ এটা অৱচেতন মন আছে সেই অৱচেতন মনটোৱে সেই যে আপুনি তাৰ লগত মোৰ লগত উঠা বহা কৰি আছে মই নিজকে উদাহৰণটো দিছোঁ আপোনাক মোৰ লগত উঠা বহা কৰি আছে মই কৰা কামবোৰ দেখি আছে সেইখিনি অনুকৰণ কৰি থাকে আৰু কেতিয়াবা আমাৰ যিটো চেতন মন তাতকৈ অৱচেতন মনটো খুব শক্তিশালী মই কৈছোঁৱেই কেতিয়াবা চেতন মনটোৰ ওপৰত অৱচেতন মন সদায় জিকে আপোনাৰ বিবেকে কয় এইটো নকৰিবি কিন্তু মনটোৱে কয় কৰ আপুনি নকৰোঁ বুলি গুচি অহাৰ পিছতো কোনোবা মুহূৰ্তত আপুনি সেই কামটো কৰি পেলাইছে পিছত আপুনি চিন্তা কৰাৰ দৰে মইতো এইটো নকৰোঁ বুলি ভাবি ভাবিও কিয় কৰিলোঁ বাৰু হয়নে সেই সময়টোত আপোনাক অৱচেতন মনটোৱে চেতন মনটোক হৰুৱাই দিয়ে আৰু অৱচেতন মনটোৱে কোৰ কি ভাল কি বেয়া সেইটো কিন্তু একো চিনি নাপায় সি কেৱল অনুকৰণহে কৰিব জানে কি ভাল কি বেয়া সেই বিচাৰে সি নাজানে কেৱল অনুকৰণ কৰিব জানে আমি কেতিয়াবা কওঁ পাপক ঘৃণা কৰিবা পাপীক নহয় ঠিক আছে মই যিটো পাপ কৰিলোঁ সেই পাপৰ অনুশোচনা কৰি যদি মই ভাল হৈছোঁ তেতিয়াহ'লে মই ভাল মানুহ আপুনি মোৰ লগত থাকক মোক খুব আপোনাৰ আপোন কৰি লওক কিন্তু যদি মই একেটা ভুলকে একেটা পাপকে বাৰে বাৰে কৰি আছোঁ তেতিয়াহ'লে পাপৰ লগতে সেই পাপীকো ঘৃণা কৰিব লাগিব আমি তেনেকুৱাও কওঁ যে পাপক ঘীন কৰিব লাগে কিন্তু পাপীক কৰিব নালাগে কিন্তু বাৰে বাৰে কৰি থকা যি পাপ আমাৰ সমাজৰ আমাৰ লোকৰ অহিত হয় সেই পাপ কৰা মানুহজন পাপতকৈও সেই তেওঁকহে বেছি পাপী বুলি ভাবিব লাগে সেইকাৰণে এই যে অৱচেতন মনটোৱে আমাৰ যিখিনি অনুকৰণ কৰি থাকিলে সেইখিনিয়ে আপোনাক বেয়া কৰে বেয়া সংগত থাকিলে বেয়া হোৱাটো ধ্ৰুপ বুলি যে কয় এইটোৱেই কাৰণ আপোনাৰ চেতন মন আপোনাৰ বিবেক সকলোকে হৰুৱাই এই অৱচেতন মনটো জিকি যায় সেইকাৰণে কয় জীৱনত ঘাত প্ৰতিঘাতবোৰে আমাক শিক্ষাহে দিয়ে সেইখিনিৰ পৰা আমি শিক্ষা ল'ব লাগে বেয়াৰ পৰা আঁতৰি আহিবলৈ বেয়া মানুহৰ পৰা দূৰত থাকিবলৈ ভিডিঅ'টো চাই কেনেকুৱা লাগিল মোক জনাবচোন মই আশা কৰিছোঁ আপোনালোকৰ নিশ্চয় ভালেই লাগিছে আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ চেনেলটোৱে ছাবস্ক্ৰাইব কৰিব আপোনালোকৰ সুন্দৰ সুন্দৰ কমেণ্টবোৰ মোৰ লগত শ্বেয়াৰ কৰিবচোন খুব ভাল লাগে মোৰ আপোনালোকৰ কমেণ্ট পঢ়ি আৰু এনেকুৱা কিছুমান আমাৰ এইটো যে সফলতাৰ পৰিয়ালত এনেকুৱা কিছুমান সদস্য আছে ইমান সুন্দৰ কমেণ্ট কৰে তেওঁলোকৰ কমেণ্টত মোৰ মই নিজে নিজে মটিভেট হৈ যাওঁ আপোনালোকক সুন্দৰ এটা ভিডিঅ' পুনৰ দিবলৈ আৰু লাইক এটা কৰি থৈ যাব দেই পুনৰ লগ পাম আজিলৈ আহোঁ নমস্কাৰ